কিছুমান অনন্য ধর্ম ইউনিক প্রপার্টি অফ কার্বন যে কার্বনৰ অইন মৌলতকৈ অলপ কিছু পৰিমাণে পৃথক ধর্ম দেখুৱায় কিছুমান বিশেষ বৈশিষ্ট্য দেখুৱায় যাৰ কাৰণে নেকি আমি কার্বনক অইন মৌলতকৈ অলপ বেলেগ দৃষ্টিৰে চাব লগা হয় ইয়াতক অন্য অন্য মৌলতকৈ আমি পৃথক কৰি ৰাখিবলগীয়া হয় এইবিলাক কার্বনৰ আমি অনন্য ধর্ম বুলি কৈছোঁ প্ৰথমে আমি আহিছোঁ কার্বনৰ বহুৰূপতা অৱশ্যে বহুৰূপতা বিভিন্ন ৰূপলৈ দেখুৱাব পাৰে সালফাৰে বুলি কয় ঠিক তেনেকুৱা ধৰণৰ অক্সিজেনৰ আমি বহুৰূপ পাইছোঁ ওজন অক্সিজেন আৰু ওজন গেছৰ পাইছোঁ বহুৰূপবোৰ হ'ল যে একে সিহঁতৰ মানে কি ভৌতিক ধৰ্মটো ভিন্ন হয় কিন্তু ৰাসায়নিক ধৰ্ম এটা হয় যিটো একে মানে কি হয় যে একে মূলৰ দ্বাৰা গঠিত হয় গতিকে সিহঁতৰ ৰাসায়নিক ধৰ্মবিলাক একে থাকে কিন্তু ভৌতিক ধৰ্মবিলাক বেলেগ বেলেগ হয় গতিকে আমি কাৰ্বনৰ বহুতো আমি বহুৰূপ পাম হীৰা গ্ৰেফাইট এলান্ডো এঙাৰ এনেকুৱা ধৰণৰ আমি পাম কিন্তু কথা হ'ল কি আটাইতকৈ দুটা গুৰুত্বপূৰ্ণ বহুৰূপ হ'ল হীৰা আৰু গ্ৰেফাইট আমি হীৰা যদি চাওঁ হীৰাটো এটা বিশেষ বিশিষ্ট পৃথিৱীৰ আটাইতকৈ কঠিনতম পদাৰ্থ বুলি ক'ব লগা হয় যদি আমি হীৰাক ক'ব লাগিব গতিকে হীৰাত কি হয় যে কাৰ্বনৰ পৰাই উৎপন্ন হয় কিন্তু হীৰাত প্ৰতিটো কাৰ্বন পৰমাণুৱে অইন চাৰিটা পৰমাণুৰ লগত বান্ধনী গঠন কৰে দৃঢ় ত্ৰিমাত্ৰিক গঠন কৰে আমি এটা দেখুৱাইছোঁ যে এই কাৰ্বনটোৰ লগত কি কৰিছে চাৰিটা কাৰ্বন পৰমাণু লগ লাগি আছে ঠিক তেনেকুৱা ধৰণৰ এটা ত্ৰিমাত্ৰিক গঠন এটা গঠন হয় যিটো অতি দৃঢ় হয় এতিয়া আমি আহিছোঁ যে গ্ৰেফাইটৰ কথাক লৈ যে গ্ৰেফাইটত প্ৰতিটো কাৰ্বন পৰমাণু অইন তিনিটা কাৰ্বন পৰমাণুৰ লগত একেখন সমতলতে বান্ধযুক্ত হৈ একোটা সৰভোজী গঠন কৰে অৰ্থাৎ গ্ৰেফাইটে ঠিক তেনেকুৱা ধৰণৰ যদি চাওঁ এনেকুৱা ধৰণৰ সৰভোজী গঠন হ'ব তাৰপিছত আকৌ ইয়াৰ পৰা আৰম্ভ হ'ব অৰ্থাৎ ছয় মানে কি হয় যে তিনি প্ৰত্যেকে তাৰমানে তিনিটা কাৰ্বন পৰমাণুৰ লগত কি হ'ব যে লগ লাগিব ইয়াতে তাৰমানে পুনৰ ইয়াতে লাগিব লাগি পেলাই আৰু ইয়াত পৰা এটা নতুনকৈ কি হ'ব যে এনেকুৱা ধৰণৰ সৰভোজী গঠন আহি যাব গতিকে আমি গ্ৰেফাইটৰ ক্ষেত্ৰত আমি পাম যে কি হ'ল যে ইহঁতৰ যে প্ৰতিটো গ্ৰেফাইট পৰমাণুৱে অইন কাৰ্বনৰ লগত তিনিটা মানে ঠিক তেনেকৈ ইয়াতে আকৌ আহিব এনেকুৱা ধৰণৰ যে তিনিটা কাৰ্বন পৰমাণুৰ লগত জড়িত হয় আকৌ ইহঁতে তৰপে তৰপে ইহঁতে জড়িত হৈ থাকে গতিকে আমি হীৰা আৰু গ্ৰেফাইটৰ অলপমান যিখিনি কিছু পাৰ্থক্য দেখা পাইছোঁ ঠিক তেনেকৈ ৰাসায়নিক ধৰ্ম একে হ'বই যিহেতু ইয়াতে কাৰ্বনৰ দ্বাৰা গঠিত কিন্তু ভৌতিক ধৰ্মৰ ক্ষেত্ৰত আমি কিছুমান পাৰ্থক্য দেখা পাম হীৰা আৰু গ্ৰেফাইটৰ মাজত যে হীৰাত কি হয় যে তোমাৰ হীৰাত যে অতি কঠিনতম পদাৰ্থ পৃথিৱীৰ আটাইতকৈ কঠিনতম পদাৰ্থ বুলি ক'লে আমি হীৰাক বুজোঁ তাৰ বিপৰীতে গ্ৰেফাইট নিমজ আৰু পিছল হয় ঠিক তেনেকৈ হীৰা বিদ্যুতৰ উপৰিবাহী হোৱাৰ বিপৰীতে কিন্তু গ্ৰেফাইট বিদ্যুতৰ উপৰিবাহী হয় গতিকে ভৌতিক ধৰ্মৰ পাৰ্থক্য আমি বহুৰূপবিলাকৰ মাজত দেখা পাম গতিকে আৰু পৰৱৰ্তীত আমি আহি আছোঁ হীৰাৰ গঠনটোক লৈ আমি আকৌ আহিছোঁ যে এই হীৰাত এইটো কাৰ্বন ইয়াৰ লগত তিনিটা অইন কাৰ্বনবোৰ পাওঁ ইয়াতে লগ লাগি আছে হীৰাজৰ হীৰাৰ গঠনটো লৈ আহিছোঁ ঠিক এইটো কাৰ্বনৰ লগতো এনেকুৱা কাৰ্বন কাৰ্বন তিনিটা কাৰ্বনকৈ লগ লাগি থাকে এই কাৰ্বনটোৰে কিজনে লৈছে যে তিনিটা কাৰ্বন লগ লাগি আছে ঠিক তেনেকৈ তাৰপিছত আৰু কি কৰিব তৰপ কিছুমান সৰভোজীৰ এই গঠনৰ আৰু তাৰ তলত তলত তাৰ তলত তেনেকুৱা ধৰণৰ বিভিন্ন তৰপ গঠন হয় গতিকে হীৰাৰ যিটো বিশেষ গঠন চৰি গ্ৰেফাইটৰ যিটো বিশেষ গঠন আমি এইটো পাওঁ গতিকে তোমালোকে এইটো বস্তু চাৰিব এনেকুৱা ধৰণৰ আমি কি কৰিম যে বিভিন্ন ধৰণৰ তৰপ এই গ্ৰেফাইটবিলাক এই তৰপবিলাক গঠিত আৰু এই তৰপবিলাকৰ মাজত কি হয় যে পিছলৈ যাবৰ কাৰণে বিভিন্ন ধৰণৰ বিশৃংখলা পদাৰ্থ গঠন কৰাৰ কাৰণে গ্ৰেফাইটক ব্যৱহাৰ কৰা হয় এতিয়া আমি আহিছোঁ যে কাৰ্বনৰ অইন এটা বহুৰূপ সেইটো হ'ল ফুলেমিনৰ তাৰ আহাৰ আগতে আমি সিজাৰ কথা অৱতাৰণা কৰি লওঁ যে আমাৰ যিটো বিশুদ্ধ কাৰ্বন বিশুদ্ধ কাৰ্বনৰ ওপৰত পৰা আমি কি কৰিব পাৰোঁ যে সংশ্লেষিত হীৰা প্ৰস্তুত কৰিব পাৰোঁ যে উচ্চ চাপ আৰু তাপ যদি প্ৰয়োগ কৰোঁ আমি কি হ'ল যে কাৰ্বনক আমি বিশুদ্ধ কাৰ্বনক হীৰালৈ ৰূপান্তৰিত কৰিব পাৰোঁ এনেকুৱা ধৰণৰ হীৰাক সংশ্লেষিত হীৰা বুলি কোৱা হয় চিন্থেটিক বা চিন্থেটাইজ ডায়মণ্ড বুলি কোৱা হয় এই সংশ্লেষিত হীৰা আমাৰ যিটো প্ৰাকৃতিকভাৱে সৃষ্ট হীৰা থকা আকাৰত সৰু ত
তাত বাহিৰে বাকি গুণগত পার্থক্য একো নাই গতিকে আমি কার্বনৰ পৰা এই কৃত্ৰিম উপায়েৰে আমি হীৰা প্ৰস্তুত কৰি লব পাৰো এতিয়া আমি কার্বনৰ অন্য এটা বহুৰূপ আনটো হৈছে ফুলেন ৰাইছো এটা শ্ৰেণী ফুলেন ৰাইছনে বহুৰূপৰ শ্ৰেণী কার্বনৰ আমাৰ প্ৰথমে আৱিষ্কৃত এইটো ফুলেন আছে C60 নামৰ ইয়াত কার্বন পৰমাণু বিলা এটা ফুটবলৰ আধিত আমাৰ ফুটবলৰ বিলা সিলাই বিলা থাকে এনেকুৱা ধৰণৰ এটো হৈ থাকিব যে কি হয় যে আমাৰ আধিত মানে কার্বন বিলা সজ থাকে গোল ফুটবল আকৃতিৰ হৈ গুচি যায় গতিকে এইটো হৈছে বাকমিনষ্টাৰ আমাৰ আমেৰিকান স্থপতিবি তেওঁ এটা বিশেষ গম্বুজ বনাইছিলে সেই গম্বুজটোৰ আকৃতি হোৱাৰ কাৰণে তেওঁৰ নামৰ পৰা কি হৈছে যে ফুলেৰি নামটো ৰখা হৈছে এটা বিশেষ ধৰণৰ শ্ৰেণী যি কাৰ্বন এটা বহুৰূপতাৰ শ্ৰেণী বুলি স্বীকৃত যেনেকৈ এলান্ধু এঙাৰ এইবিলাকো কাৰ্বনৰ বহুৰূপ ইয়াতো কাৰ্বন পৰমাণুবিলাক থাকে তোমালোকে এইবোৰ মনত ৰাখিবা যে বহুৰূপবিলাকৰ ভৌতিক অৱস্থাই বেলেগ যিহেতু সেই কাৰ্বনৰে দ্বাৰা গঠিত গতিকে তাৰ সকলো বাকী সকলো ৰাসায়নিক ধৰ্ম একে যদি তাক আমি দহন কৰোঁ কাৰ্বন ডাই অক্সাইড পাম তাক উৎপন্ন হ'ব ঠিক তেনেকুৱা ধৰণৰ এনেকুৱা ধৰ্মবিলাক আমি বাকীবিলাকতো একেলগে একে যাম এতিয়া আমি আহিছোঁ কাৰ্বনৰ অন এটা ধৰ্ম এইটো হ'ল কেটিনেশ্যন ধৰ্ম অৰ্থাৎ কি হয় যে কাৰ্বন পৰমাণু নিজৰ মাজতে পূৰণ কৰে কি হয় ইটোৰ পিছত লগ লাগি বান্ধনী সৃষ্টি কৰি দীঘল এটা বান্ধনী সৃষ্টি কৰি বৃহৎ অংশ কাৰ্বন পৰমাণু লগ হৈ অণু গঠন কৰিব পাৰে দুটা কাৰ্বন লগ লাগি এটা বেলেগ যৌগ গঠন কৰিব তিনিটা কাৰ্বন পৰমাণু চাৰিটা পৰমাণু এনেকুৱা ধৰণৰ অসংখ্য কাৰ্বন পৰমাণু ইটোৰ লগত যোগ হৈ কৰিব পাৰে বিভিন্ন যৌগ গঠন কৰিব পাৰে আৰু কাৰ্বনৰ সেই ধৰ্মটোকে কেটিনেশ্যন ধৰ্ম বুলি কোৱা হয় এনেকুৱা ধৰণৰ যিবিলাক কাৰ্বন কাৰ্বন শৃংখল যিটো তাৰমানে বান্ধনি এটা কি হ'ব পাৰে যে দীঘল শৃংখল পোন আৰু দীঘল শৃংখল এইটো দীঘল মানে আচলতে আমি দেখিব পৰা লাগে পোন আৰু মানে পাঠ্যত অকল দীঘল শৃংখল আছে পোন শৃংখল বা দীঘল শৃংখল এটা গঠন কৰিব পাৰে অৰ্থাৎ কাৰ্বন পৰমাণুটো যেনেকৈ আৰু লগ লাগি এনেকুৱা ধৰণৰ কাৰ্বন পৰমাণু লগ লাগি কৰিব পাৰে যাতে দীঘল শৃংখল গঠন কৰিব পাৰে তাৰপিছত এই কাৰ্বন কাৰ্বন শৃংখলটো কি হ'ব পাৰে যে শাখা হ'ব পাৰে অৰ্থাৎ এইটো এইটো শৃংখল ইয়াৰ পৰা কি হৈছে এইটো ব্ৰাঞ্চ হৈ শাখা হৈ এই কাৰ্বনটো আহিছে ঠিক তেনেকৈ ইয়াতে দুটা কাৰ্বন আহিছে তেনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ব্ৰাঞ্চ গঠন হ'ব পাৰে শাখা গঠন হ'ব পাৰে এনেকুৱা ধৰণৰ আমি শৃংখলক ক'ম শাখা শৃংখল বুলি ক'ম আৰু ঠিক তেনেকৈ সক্ৰিয় শৃংখল অৰ্থাৎ ইয়াতে কোনো ইয়াতে এইটো কি হৈছে যে আমাৰ মূলত মুক্ত কাৰ্বন আছে তাৰমানে অৰ্থাৎ ইয়াত হাইড্ৰজেন লগ লাগিব বা হাইড্ৰক্সিল আয়ন ওৱেইটছ লগ লাগিব বা কিবা লগ লাগিব বুলি কথা কিন্তু কাৰ্বনৰ এই কাৰ্বনটো এইটো কাৰ্বনৰ ইয়ন যে দুই মূৰে দুটা মুক্ত কাৰ্বন আছে তাৰপিছত কাৰ্বন নাই ইয়াতো মুক্ত কাৰ্বন আছে কাৰ্বন কাৰ্বন সিভাগে কাৰ্বন নাই ঠিক তেনেকৈ এই শাখা শৃংখলৰ অন্তিম ভাগত মুক্ত কাৰ্বনবিলাক আছে কিন্তু ইয়াতে কি হৈছে যে প্ৰত্যেকটো কাৰ্বনকে কি হৈছে চক্ৰাকাৰে অন এটা কাৰ্বনে লাগি আছে অৰ্থাৎ প্ৰত্যেকটো কাৰ্বনৰ দুইফালে দুটা কাৰ্বন আছে ইয়াতে ইয়াতে ছয়টা কাৰ্বন পৰমাণু লগ লাগে এটা এইটো এটা চক্ৰ গঠন কৰিছে তিনিটা কাৰ্বন ঠিক তেনেকৈ চাৰিটা কাৰ্বনৰ এনেকুৱা ধৰণৰ এটা চক্ৰ গঠন হ'ব পাৰে ঠিক তেনেকৈ পাঁচটা কাৰ্বন লগ লাগিব পাৰে যে এনেকৈ পাঁচটা কাৰ্বনো লগ লাগে কথা চক্ৰ গঠন হ'ব পাৰে গতিকে এনেকুৱা ধৰণৰ শৃংখলক আমি কওঁ সক্ৰিয় শৃংখল একেধৰণে আমি আগৰ পাইছোঁ যে কাৰ্বন কাৰ্বন কেতিয়াবা দ্বিবান্ধনী ত্ৰিবান্ধনী গঠন কৰিও তেনেকুৱা ধৰণৰ শৃংখল গঠন হ'ব পাৰে অৰ্থাৎ আমি ইয়াতে গোটেই এক বান্ধনী দেখালোঁ কিন্তু কিয় পাৰে যে কাৰ্বন কাৰ্বন কেতিয়াবা দ্বিবান্ধনী লগ লাগিব তেনেকুৱা ধৰণৰ শৃংখল হ'ব পাৰে যেনেকৈ চাৰিটা কাৰ্বন আছে তাৰপিছত কি হৈছে এডাল দ্বিবান্ধনী আছে বা এতিয়া পাঁচটা কাৰ্বন আছে ছয়টাই দেখালোঁ চে ইয়াতে এইটো কি হৈছে ইয়াতে ত্ৰিবান্ধনী আছে এনেকুৱা ধৰণৰ আমি দেখিম যে অৰ্থাৎ এক বান্ধনী এক বান্ধনী লাগে কাৰ্বন কাৰ্বন এবাৰ কাৰ্বন কাৰ্বন দ্বিবান্ধনী যুক্ত শৃংখল হ'ব পাৰে কাৰ্বন কাৰ্বন ত্ৰিবান্ধনী যুক্ত শৃংখল হ'ব পাৰে এনেকুৱা ধৰণৰ তাৰমানে বিভিন্ন ধৰণৰ আমি শৃংখল পাই যাম পিছলৈ আমি আহিম যে এই কাৰ্বন কাৰ্বন যদি এক বান্ধনী শৃংখল থাকে তেতিয়াহ'লে এইটো আমি কওঁ সম্পৃক্ত কাৰ্বন আৰু যদি কাৰ্বন কাৰ্বন দ্বিবান্ধনী ত্ৰিবান্ধনী থাকে সেইটোক অসম্পৃক্ত হাইড্ৰ'কাৰ্বন বুলি কওঁ বা হাইড্ৰজেন আৰু মানে অৰ্থাৎ যদি যদি তাৰ লগত হাইড্ৰজেন থাকে তেতিয়াহ'লে হাইড্ৰ'কাৰ্বন বুলি কওঁ কিন্তু এটা কাৰ্বন শৃংখল যেন আমি অসম্পৃক্ত শৃংখল বুলি কওঁ গতিকে তেনেকুৱা ধৰণৰ ভিন্ন ধৰণৰ আমি শৃংখল পাওঁ অৰ্থাৎ
di bandung itu tuh singkat jadi lebih jadi itu karena orang di bandung ya sih tanpa jumlah zoga sistem ya ini lah ahong bikta zoga apa di bandung ya kalau ya apa ini lah zoga ahong bikta zoga ini kan orang jumlah karbon orang jumlah bandung ini bilang pasti dreja atau khusyir ya atau kira পরমাণু বিলাক ইটোৰ লগত ইটো কাৰ্বন পৰমাণু লগ লাগি বিভিন্ন যৌগ গঠন হ'ব পাৰে যে কাৰ্বন যৌগৰ সংখ্যা যথেষ্ট হোৱাৰ অন্যতম কাৰণ হৈছে এই কেটিনেশ্বন ধৰ্ম বা শৃংখল গঠন ধৰ্ম এতিয়া আমি আহিছো অন্য এটা বিষয় লৈ যে কাৰ্বনৰ যোজনা চাৰি হোৱাৰ কাৰণে বিশেষ কিছুমান ধৰ্ম কথা আমি দ্বিতীয় খণ্ডতে আলোচনা কৰিছিলোঁ প্ৰথম খণ্ডত অলপ উল্লেখ কৰি থৈছিলোঁ যে কাৰ্বনে কি হয় যে ইয়াৰ যোজনা চাৰি অৰ্থাৎ মানে ইয়াৰ যোজকত চাৰিটা ইলেক্ট্ৰন আছে গতি ই অইন হে সারিটা কার্বনৰ কথা আছে বান্ধনৰ যোগ হ'ব বা অন্য কোনো একজোজে মৌল বা দ্বিজোজে মৌলৰ লগত থিয় থাকিব পাৰে লগ লাগিব পাৰে অকল যে একজোজে নহয় বা যেন দ্বিজোজে তিজোজে লগ দ্বিজোজে যোগটো লগ লাগিব পাৰে যেন অক্সিজেনৰ লগত লগ লাগিব পাৰে পৰমাণুৰ লগত সহজে বান্ধন গঠন কৰে এটা কাৰ্বনৰ লগত হাইড্ৰোজেন যোগ হ'ব পাৰে অক্সিজেন যোগ হ'ব পাৰে নাইট্ৰোজেন যোগ হ'ব পাৰে প্ৰটিনবিলাকত নাইট্ৰোজেন আছে যেনেকৈ সালফাৰ যোগ হ'ব পাৰে ক্লৰিন হ'ব পাৰে আৰু বহুতো মৌল এনেকৈ লগ লাগে অনেক যৌগ গঠন কৰে গতিকে কি হয় সেইকাৰণে কাৰ্বন যৌগৰ সংখ্যা যথেষ্ট বেছি তাৰ কাৰণ এইটো আমি প্ৰথমতে উল্লেখ কৰিছোঁ কাৰ্বন অসংখ্য যৌগ গঠন কৰে তাৰ পিছত এই যে যৌগবিলাক সৃষ্টি হয় সিহঁতৰ ধৰ্মটো মূলতঃ নিৰ্ভৰ কৰে এই অনাকাৰ্বন পৰমাণুৰ ওপৰত আৰু কাৰ্বনৰ লগত হাইড্ৰজেন যৌগ হ'লনে অক্সিজেন যৌগ হ'লনে সালফাৰ যৌগ হ'লনে ক্লৰিন যৌগ হ'লনে প্ৰটিন যৌগ হ'লনে এনেকুৱা ধৰণৰ নাইট্ৰজেন যৌগ হ'ল এইবিলাকৰ ওপৰতে নিৰ্ভৰ কৰি কৰে কাৰ্বন মানে যে কাৰ্বন যৌগত ধৰ্মটো নিৰ্ভৰ কৰে সেইকাৰণে এই এই মৌলবিলাক আমি ক'ম যে বিষম পৰমাণু বুলি ক'ম অনা কাৰ্বন পৰমাণু যিবিলাক কাৰ্বনৰ লগত যোগ হৈ আছে সেইবিলাক আমি বিষম পৰমাণুৰ নাম দিছোঁ এনেদৰে কাৰ্বনে যে বেছি সংখ্যক মৌলৰ লগত লগ লাগে বা বিভিন্ন ধৰণৰ যৌগ গঠন কৰে যথেষ্ট সংখ্যক যৌগ গঠন কৰিব পাৰে তাৰ মূল কাৰণ হৈছে যে কি যে কাৰ্বনে বেছিভাগ মৌলৰ লগতে এটা দৃঢ় বান্ধনী গঠন কৰে যাৰ ফলত কি হয় এটা সুস্থিৰ যৌগ গঠন হয় সিহঁতৰ যৌগবিলাক সুস্থিৰ আচলতে কি হৈছে কাৰ্বন পৰমাণুটোৰ আকাৰটো অতি সুস্থিৰ মাত্ৰ দুটা হ'ল আছে যে প্ৰথম হ'লত দুটা ইলেক্ট্ৰন আমাৰ নিউক্লিয়াছ নিউক্লিয়াছৰ দুটা ইলেক্ট্ৰন আৰু দ্বিতীয় হ'লটো হ'ল চাৰিটা ইলেক্ট্ৰন গতিকে কি হয় যে ক্ষুদ্ৰ আকাৰ হোৱাৰ কাৰণে যে কি হৈছে যে আমাৰ যিটো পৰমাণু অথবা নিউক্লিয়াছত যিবিলাক প্ৰ'টন আছে আৰু তাৰ যিটো ভাগ বতৰা কৰা যিবিলাক ইলেক্ট্ৰন কাৰ্বনৰ লগত বেলেগ বেলেগ পৰমাণুৱে সেই ইলেক্ট্ৰনযোৰক প্ৰ'টনে কি কৰে যে যথেষ্ট তীব্ৰভাৱে আকৰ্ষণ কৰি থাকে যাৰ ফলত নেকি কি হয় অৰ্থাৎ এই পৰমাণু কেন্দ্ৰ বা নিউক্লিয়াছৰ পৰা যিটো তীব্ৰ আকৰ্ষণ এই আকৰ্ষণটোৰ কাৰণে ইয়াতৰ বান্ধনীবিলাক দৃঢ় হয় আৰু সুস্থিৰ যৌগবিলাক গঠন হয় গতিকে ছাত্ৰ ছাত্ৰীসকল আমি কি কৰিলোঁ যে এই খণ্ডটোত অৰ্থাৎ তৃতীয় খণ্ডটোত আমি কাৰ্বন যৌগৰ কিছু কাৰ্বনৰ কিছু বিশেষ ধৰণৰ ধৰ্মৰ কথা আলোচনা কৰিছোঁ এই বিশেষ ধৰ্মৰ কাৰণে কাৰ্বনৰ কথা আমি বিশেষ ধৰণৰ মৌল হিচাপে আমি গণ্য কৰিবলগীয়া হৈছে আকৌ কাৰ্বন যৌগৰ সংখ্যা পৃথিৱীত যিমানবিলাক বাকী মৌল আছে সেই মৌলবিলাকে যিমান যৌগ গঠন কৰিছে অকল কাৰ্বনে তাতকৈ কেইবা গুণো মৌল যৌগ গঠন কৰিছে কেইবা নিযুত হ'ব কাৰ্বন যৌগৰ সংখ্যা আমাৰ পৃথিৱীত পোৱা কাৰ্বন যৌগৰ সংখ্যা আৰু আজিও এতিয়া নতুন নতুনকৈ কিছুমান যৌগ প্ৰস্তুত কৰি থকা হৈছে গতিকে কাৰ্বনৰ এই বিশেষ ধৰ্ম কিছুমান কথা আজি এইখনত আলোচনা কৰিলোঁ পৰৱৰ্তী খণ্ডত আমি আকৌ আহিম তোমালোকৰ মাজলৈ তেতিয়ালৈ এৰিছোঁ ধন্যবাদ পৰৱৰ্তী পুনৰ লগ পোৱাৰ আশাৰে আৰু তোমালোকৰ উন্নতি কামনাৰে সামৰিছোঁ।